jamba i miramis manu kiba piknik kai nagi ik anda kai na mot kai na kiba kai piknik wat mot kai anda kai mas mangso kai itu miramis miramis wat kiba piknik hoy jamba kothar kono value nai Ranjit Dasor উপায় নাই ময়তো সুসা থাকিব নারে প্রতিদিনেই বুলিলে ভুল হব যথার্থ প্রতিত মুহূর্ততে হাগ্রামা মহিলারের বিস্ফোরণত কবিছে বিটিসি এলাকা এই যদি কোকরাঝার পিস মুহূর্ততে উদালগুড়ি সিরাং বাক্সা একাকার করি হাগ্রামা মহিলারের নির্বাচনী প্রচার অব্যাহত তার মাঝে মাঝে কথার বিস্ফোরণ অব্যাহত রয়েছে বিপিএফ প্রধান হাগ্রামার মুখত itu Hemanto Biswa Sarmaye ইচ্ছা মতন নিজৰ মনৰ চিল ভাবি এটুকে মানে ইস্তাহাৰত সোমাই দিছে এই কাৰণে Hemanto Biswa Sarma ব্যক্তিগত ইস্তাহাৰ বুলি কৈছো বিটিসি নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণলৈ মাজত মাত্ৰ 4টা দিন বাকী এয়া প্ৰচাৰ অভিযানৰ চূড়ান্ত সময় কিন্তু নিৰ্বাচনী প্ৰচাৰৰ নৃত্যগীতক শেয়ার পেলাই এতিয়া বিটিসিৰ বাহিৰৰ মানুহৰ সৰ্বাধিক উৎসুকতাৰ বিষয় আজি কি কলে হাগ্ৰামায়ে কি প্ৰত্যুত্তৰ দিলে হিমন্ত বিশ্ব শর্মাই মাত্ৰ এদিন আগৰ কথা হিমন্ত বিশ্ব শর্মাই কৈছিল এবাৰ বিজেপিয়ে দখল কৰিব বিটিসি হাগ্ৰামাৰ পদুলিতে হ'ব পিকনিক মই হাগ্ৰামা মহিলাৰে কৈছো বিটিসিৰ ইলেকচনৰ ৰিজাল্ট দিয়ক তোমাৰ ঘৰৰ সন্মুখতে বহি পিকনিক খাম কিনো কৰিবা চাও আমি কিন্তু হাগ্ৰামাও জানো কম হিমন্ত বিশ্ব সন্দৰ্ভত কি কলে শুনকচোন আকৌ এবাৰ হাগ্ৰামা মহিলাৰিয়ে jamba i miramis manu kiba piknik khai nagi ik anda khai na mot khai na kiba khai piknik wat mot khai anda khai mas mangso khai itu miramis miramis wat kiba piknik hoy jamba এনেদৰে নিৰ্বাচনী বতাহে গৰম কৰি তোলা বিটিসিত হিমন্ত বিশ্বই যদি হাগ্ৰামাক চেলেঞ্জ দিছে পিছ মুহূৰ্ততে হাগ্ৰামাই হিমন্ত বিশ্বক দিছে নতুন চেলেঞ্জ কিন্তু বিটিসি নিজৰ দখলতে ৰখাৰ হুংকাৰ দি এইবাৰ কেৱল হিমন্ত বিশ্ব শর্মাকেই নহয় হাগ্ৰামাই চেলেঞ্জ দিলে নেদাক এফালে নাগালেণ্ডৰ চিএম আছে নেদাৰ এফালে মিজোৰামৰ চিএম আছে নেদাৰ এফালে অৰুণাচলৰ চিএম আছে নেদাৰ নেদাৰ চিএম সব আহিব পাৰে আৰু এনেদৰে নেদাক চেলেঞ্জ দিয়া হাগ্ৰামাৰ বিশ্বজিৎ দৈমাৰী প্ৰমোদ বড়ো সন্দৰ্ভত মন্তব্য শুনক এতিয়া হৈছে প্ৰমোদ বড়ো কুলি মাৰ বিশ্বজিৎ কুলি মাৰ এতিয়া হৈছে প্ৰমোদ বড়ো কুলি মাৰ বিশ্বজিৎ কুলি মাৰ পিছে ইয়াৰ মাজতে হাগ্ৰামাই কবলৈ নাপাহৰিলে বিটিসিত যে আচল যুঁজখন হিমন্ত বিশ্ব বনাম হাগ্ৰামা মহিলাৰিহে এতিয়া হল মোৰ ফাইটিংটো ইলেকচনৰ ফাইটিংটো হল হিমন্ত বিশ্ব শর্মা আৰু মই হি শিখে না মই শিখে এনে বাকযুদ্ধৰ মাজতে বুধবাৰে বাক্সা জিলাত বিশাল বাইক ৰেলী উলিয়াই শক্তি প্ৰদৰ্শন কৰে হিমন্ত বিশ্ব শর্মাই বিপরীতে নবকরণিয়ার গণসুরক্ষা পার্টির দুর্গ কোকলাবাড়িত ইউপিপিএলর প্রমোদ বড়োর বাক্যবান টকার মুনালৈ গাঁৱে গাঁৱে ঘুরিছে হাগ্ৰামা মহিলারী মহিলারী দুইটা সমষ্টিতে হারিব এই কারণে আহি পেলাই এটা কোকলাবাড়িত মানে ধনের টপলা লৈ গাঁৱে গাঁৱে ঘুরিছে বলে ব্যুরো রিপোর্ট মাই নিউজ এনি মা আজি কিন্তু মিছা মাছৰ মলাইকাৰী জি আজ্ঞা রাজকুমারী সুগন্ধ রং আর সোয়াদ খাটি এভরিডে দিয়ে আহারর জুটি এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট